চ' প্ৰেৰণ অকল আপোনালোকে যদি এনেকুৱা ডিজিটেল ভোটাৰ আইডি কাৰ্ডখন ডাউনল'ডিং কৰিব বিচাৰে তেনেক্ষেত্ৰত আপোনালোকে কেনেকৈ ডাউনল'ডিং কৰিব পাৰিব মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম বৰ্তমান সময়ত যিটো নেকি আধাৰ কাৰ্ড আছে ঠিক আধাৰ কাৰ্ডৰ নিচিনাকৈ ইয়াতে আপোনালোকৰ হেল্ল' যেন দেখুৱাব পোৱা যাব আপোনাৰ এনেকুৱাকৈ আপোনাৰ ফটো থাকিব ইয়াতে আপোনাৰ ভোটৰ আইডি কাৰ্ডৰ ইপিক্ট নাম্বাৰটো থাকিব তো আপোনালোকে কেনেকৈ এই ভোটাৰ কাৰ্ডখন ডাউনল'ডিং কৰিব পাৰিব সেই বিষয়ে কওঁ আপোনালোকে ডাউনলোডি কৰিবলৈ আপোনাৰ মোবাইলৰ প্লে'ষ্ট'ৰত গুচি যাব প্লে'ষ্ট'ৰ যায় আপোনালোকে ভোটাৰ হেল্পলাইন এপটো ডাউনল'ডিং কৰিব ডাউনলডিং কৰি অপেন কৰিব মই যিহেতু অলৰেডি ডাউনলোডিং কৰিছোঁ ডাউনলোডিং কৰি অপেন কৰাৰ পিছত আপোনালোকৰ হোমৱৰ্ক এনেকৈ ল'ডিং হ'ব তাৰপিছত আপোনালোকৰ হোমৱৰ্কত এনেকুৱাকৈ এটা ডিছক্লেমাৰ শ্ব' কৰিব আপোনালোকে তলফালে চাওক ইয়াতে এগ্ৰি অপশ্যন আছে এগ্ৰি অপশ্যনত টিট লগাব এণ্ড আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰিব নেক্সট অপশ্যনত ক্লিক কৰোঁ লগে লগে ইয়াতে আপোনাৰ চৰ্চ লেংগুৱেজ অপশ্যন আছে ইয়াৰ পৰা আপোনালোকে লেংগুৱেজটো চিলেক্ট কৰিব মই ইংলিছ চিলেক্ট কৰি নেক্সট অপশ্যনত ক্লিক কৰিলোঁ তাৰপিছত আপোনালোকৰ সন্মুখত এনেকুৱা হৈ যাব এতিয়া ফাৰ্ষ্ট অলপ আপোনালোকে কি কৰিব লাগিব তলফালে এটা অপশ্যন পাই যাব কৰ্ণাৰত আপোনালোকে দেখিব পাইছে ই পিক আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব লাগিব আৰু ইয়াৰ পৰা আপোনালোকে ই পিক কাৰ্ডটো ডাউনলোডিং কৰিব লাগিব তাৰপিছত এতিয়া চাওক প্লিজ ক্লিক অন লগ ইন টু চি ইউৰ ই পিক তো আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰিব লগ ইন অপশ্যন ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইল নম্বৰ ইয়াতে পাব এণ্ট আপুনি চেণ্টৰ দিব অপশ্যনত ক্লিক কৰি দিব মোবাইল নম্বৰ বঢ়াই মই চেণ্ডৰ ডিভি অপশ্যনত ক্লিক কৰিলোঁ চেণ্টৰ ডি বি অপশ্যনত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনাৰ মোবাইলত এটা অ' টি পি আহিব অ' টি পিটো আপোনালোকে ইয়াতে বাব এণ্ড কেপচাৰ্ডটো চৰি পাছৱৰ্ডটো ইয়াতে বহাব আৰু যদি আপুনি ফাৰ্ষ্ট টাইম ইয়াতে লগ ইন কৰি আছে তেনেক্ষেত্ৰত আপোনালোকে নিউ ইউজাৰ অপশ্যনত ক্লিক কৰিব অপশ্যন ক্লিক কৰি আপোনাৰ মোবাইল নম্বৰ বহাই চেণ্ডৰ ডি বি অপশ্যনত ক্লিক কৰিব চেণ্ড ডিভ অপশ্যনত ক্লিক কৰাৰ লগে লগে ঠিক এনেকুৱাকৈ আপোনাৰ মোবাইলত অ' টি পি আহিব আপোনালোকে জাষ্ট অ' টি পিটো বঢ়াই আপুনি নতুনকৈ এটা পাছৱৰ্ড ক্ৰিয়েট কৰি দিব পাছৱৰ্ডটো ক্ৰিয়েট কৰাৰ পিছত আপুনি আকৌ এই পে'জলৈ আহি যাব এণ্ড আপুনি এই যি চিষ্টেমত এই চিষ্টেমতেও আই ডি পাছৱৰ্ড বহাই আপোনালোকে মোবাইল নম্বৰ বহাই অ' টি পি দি আপোনালোকে পাছৱৰ্ডটো বহাই আপোনালোকে লগ ইন কৰিব ইয়াতে মই অলৰেডি অ টি পি আৰু পাছৱৰ্ড বঢ়াই দিলোঁ মই জাষ্ট লগ ইন অপশ্যনত ক্লিক কৰি দিম লগ ইন অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ ল'ন হ'ব ইয়াতে চাওক দুটাকৈ অপশ্যন পাব এটা হ'ল ইয়েছ আই হেভ এ ই পিক নাম্বাৰ আৰু এটা হ'ল আই হেভ এ ৰেফাৰেঞ্চ নাম্বাৰ যদি আপোনালোকৰ ভোটৰ আইডি কাৰ্ডৰ নাম্বাৰটো অৰ্থাৎ এ পিক নাম্বাৰটো আছে তেনেকে নাম্বাৰত থাকিব দিব এণ্ড আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰিব তাৰপাছত ইয়াতে আপোনাৰ ভোটৰ আইডি কাৰ্ডৰ এ পিক নাম্বাৰ বঢ়াই দিব আৰু ইয়াৰ পৰা আপোনালোকে ষ্টেটটো চেলেক্ট কৰিব দিব তো মই ইয়াতে এ পিক নাম্বাৰটো বহাই দি আছোঁ ইভিক নাম্বাৰ বঢ়াই দিয়াৰ পিছত আপোনালোকে জাষ্ট ফেট ডিজিটেলছ অপশ্যনত ক্লিক কৰিব ফেড ডিজিটেল অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ নাম ফাদাৰছ নেম এণ্ড আপোনাৰ মোবাইলৰ শেষৰ চাৰি সংখ্যা ইয়াতে শ্ব' কৰিব আপুনি জাষ্ট প্ৰস্তুত অপশ্যনত ক্লিক কৰিব প্ৰচুত অপশ্যন ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত আকৌ এনেকুৱাকৈ অ' টি পি আহিব অ' টি পিটো জাষ্ট আপোনালোকে ইয়াতে বঢ়াব অ' টি পিটো বঢ়াব এণ্ড আপোনালোকে ভেৰিফাই এণ্ড ডাউনলোড অপশ্যনত ক্লিক কৰিব ভেৰিফাই এণ্ড ডাউনলোড ই পিক অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ ভোটাৰ আইডি কাৰ্ডখন ডাউনলো হৈ যাব ইয়াতে অলপ ল'ডিং হৈ আছে অলপ সময় ল'ব এতে চাও নিশ্চয় দেখল পাইছে পাই আপনাদের কিন্তু কার্ড কিন্তু এখন ভোটার কার্ডও হৈ হয়ে যাবে যেতে আপনাদের ভেরিফাই ডাউনলোড অপশন ক্লিক করব এটা আপনাদের ভোটার আইডি কার্ডের প্ৰথম পেজ কৰিব আপোনাৰ নাম ফাদার্স নেম আৰু আপোনাৰ এপিক নম্বৰ আৰু দ্বিতীয় পেজটো পেজটা কিউ আর কোড লগতে আপোনাৰ এড্ৰেছ থাকিব আৰু এটো সাইডত আপোনাকে আপোনাকে ইয়াতে কিন্তু আপোনাৰ হেলো দেখিবলৈ পাব আপোনাৰ ফটোৰ প্ৰথম পেজর তো আশা কৰিছোঁ আপুনি নিশ্চয় জানিব পাৰিলে আৰু আপোনালোকে এই যি ভোটৰ কাৰ্ড এই কাৰ্ডটো কিন্তু আপোনালোকে যিকোনো কামৰ বাবে ব্যৱহাৰ কৰিব পাৰিব আশা কৰিছোঁ আপুনি নিশ্চয় জানিব পাৰিলে যে ডিজিটেল ভোটাৰ আইডি কাৰ্ডখন কেনেকৈ ডাউনল'ডিং কৰিব পাৰিব অতি সহজতে যদি জানিবলৈ ভাল ফালে নিশ্চয় ভিডিঅ'টো এটা লাইক কৰিব আৰু আগলৈ এনেকুৱা হেল্পুল আৰু গুৰুত্বপূৰ্ণ ভিডিঅ' মই পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব